এতিয়া বনাম ফুলকবি মালাইকাৰী। ফুলকবি মালাইকাৰী বনাবৰ কাৰণে লৈছোঁ ধনিয়া পাত, পিঁয়াজ, আদা, নহৰু, দৈ, ফুলকবি, শুকান জলকীয়া গুড়ি, হালধি, নিমখ, গোটা জিৰা, ৰিফাইন জিৰা গুড়ি, ধনিয়া গুড়ি, দালচেনি, ইলাচি আৰু কেঁচা জলকীয়া। প্ৰথম পিঁয়াজখিনি মিহিকৈ কুটি লওঁ, আদা নহৰু পিচি লওঁ, ইলাচি আৰু লঙো পিচি লওঁ, ফুলকবি টুকুৰা টুকুৰকৈ কাটি লওঁ, ধনিয়া পাত কুটি লওঁ। ফুলকবি মালাইকাৰীৰ কাৰণে ফুলকবিখিনি এটা আইনাৰ পাত্ৰত দৈ, নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি, জলকীয়া গুড়ি একেলগে সানিলোঁ। আদা নহৰু আৰু ইলাচি, লং, দালচেনি মিহিকৈ পিচি এনেদৰে সানি 30 মিনিট সময় ৰাখি থ'ম। পিঁয়াজ কুটি ল'লোঁ, ধনিয়া কুটি ল'লোঁ আৰু কেঁচা জলকীয়া ভালি লৈছোঁ। ফুলকবি মালাইকাৰী বনাবৰ কাৰণে তেলখিনি গৰম কৰি ল'লোঁ। প্ৰথম তেজপাত দিম, গোটা জিৰা দিলোঁ, ইয়াত এতিয়া মিহিকৈ কুটি থোৱা পিঁয়াজখিনি দি দিম আৰু ৰঙচুৱা হোৱা দেৰিকৈ ভাজিম। ইয়াতে কেঁচা জলকীয়া দি দিলোঁ। পিঁয়াজখিনি ৰঙচুৱা হৈছে, ইয়াত এতিয়া ফুলকবিখিনি, দৈ, মছলা দি সানি থৈছিলোঁ, ইয়াত দি দিম এতিয়া। দৰাই লৈ থাকিম এতিয়া। ফুলকবিখিনি ভাজি ল'লোঁ, এতিয়া ইয়াত 1 কাপ গৰম পানী দি দিম। ফুলকবিখিনি সিজিবৰ কাৰণে সিজালৈকে ডাঙৰ জুইত উতলাম। বৰ ধুনীয়াকৈ সিজিলে ইয়াত এতিয়া ধনিয়া পাত ছটিয়াই দিম। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ নতুন নতুন ভিডিঅ'খিনি আপোনালোকৰ ওচৰত পৰেগৈ। ৰুটি সুতি খাবলৈও অতি সোৱাদ হয়, ভাতৰ সুতি খাবলৈও সোৱাদ হয়। এতিয়া নমাই গৰমে গৰমে পৰিৱেশন কৰিম।